এভরিওয়ান, কি খবৰ সকলোৰে? আকৌ এটা লং ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। যিসকল আজি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে, ৱেলকাম টু মাই চেনেল। আৰু যিসকল মোৰ চেনেলত আগৰ পৰা আছে, ৱেলকাম বেক টু মাই চেনেল। তো আজি ভিডিঅ'টো হ'ব এটা মোষ্ট ৰিকুৱেষ্টেড ভিডিঅ'। মই ফেব্ৰিক কৰাৰ ওপৰত বহুতে মোক কমেণ্ট কৰি থাকে, ফেব্ৰিক কৰা লং ভিডিঅ' লাগে, লং ভিডিঅ' লাগে, লং ভিডিঅ' লাগে, মই কেনেকৈ ফেব্ৰিক কৰোঁ, কি কৰোঁ। গতিকে আজি ভিডিঅ'টো সেইটোৱে হ'ব। কিন্তু এই ভিডিঅ'টো কিমান দিন দীঘল হ'ব ঠিক নাই, কাৰণ ফেব্ৰিকটোতো মই একেদিনাই কৰিব নোৱাৰোঁ। যিহেতু এই কামটো মই কেৱল মোৰ ভাল লাগে কাৰণে কৰোঁ, যেতিয়াই মোৰ মন যায় মই তেতিয়াই কৰোঁ। তো এইবাৰ মোক ডাঙৰ বাই কৰিব দিছে এইযোৰ কাপোৰত। ফাৰ্ষ্ট কুৱেশ্যন আছিলে মই কি কাপোৰত ফেব্ৰিক কৰোঁ। মই যি টি কাপোৰত ফেব্ৰিক কৰোঁ, মানে যিবিলাকত ফেব্ৰিক কৰিব পাৰি আৰু। এই কাপোৰযোৰ যে একদম কটনৰ কাপোৰ হয় আৰু একদম প্ৰাইচ কম, 200-250 আপোনালোকে পাইয়ে যাব। দোকানত গৈ ক'লেই হ'ল, উকা ছেট লাগে আৰু তেওঁলোকে ক'লেও বুজি পাব, ফেব্ৰিক কৰিব পৰা এনেকুৱা ক'লে তেওঁলোকে বুজি পাব। এনেকুৱা ছেট পায়, চিল্কৰ ছেট পায়, মই চিল্কতো কৰিছোঁ। আৰু এইযোৰেৰে চাগে মই 3 যোৰ হ'ব এনেকুৱা কটনত কৰা। গতিকে সেইযোৰ তাই কাপোৰ আনিছে, মই সেইযোৰত ফেব্ৰিক কৰিম। মই আপোনালোকক দেখুৱাম, মই এটা শ্বৰ্ট ভিডিঅ'ত দেখুৱাইছিলোঁ মই কেনেকৈ কৰোঁ। তথাপি বহুতে কৈ আছিলে লং ভিডিঅ'ত লাগে, লং ভিডিঅ' মই নিজে কৰিবৰ কাৰণে বহুত বেছি অসুবিধা হয়, যিহেতু অকলে কৰিব লগা হয়। ষ্টেণ্ডডাল লৈ লৈ সদায়নো আৰু কি কৰি থাকিম, আৰু বহুত বেছি এলাহ লাগে লং ভিডিঅ' বনাবৰ কাৰণে। শ্বৰ্টছ বনাই ভাল পাওঁ, মই শ্বৰ্টছতে দেখুৱাইছিলোঁ। তথাপি এইবাৰ মই ট্ৰাই কৰিম লং ভিডিঅ' এটা দিবৰ কাৰণে। বাকী মোক সোধে মই কি কালাৰ ইউজ কৰোঁ, মই ইউজ কৰোঁ ফেব্ৰিক কালাৰ এইকেইটা কালাৰ মই ইউজ কৰোঁ। এটাৰ দাম 25 rupees হয়। বহুতে সোধে ঠোলে কালাৰটো যাব নেকি, ঠোলে কালাৰটো নাযায়, কিন্তু আপোনালোকে খুব মৰমত ৰাখিব লাগিব কাপোৰযোৰ। এনেকুৱা মানে এনেকৈ মোহাৰি মোহাৰি বা থেকেচি এনেকুৱা ঠোলে, যিহেতু কালাৰে হয় সেইটো, তো বেয়া হোৱাৰ চান্স থাকে। গতিকে আপোনালোকে খুব মৰমত কাপোৰযোৰ ৰাখিব লাগে আৰু। আৰু যেতিয়া ইষ্ট্ৰি কৰিব, ইষ্ট্ৰি কৰিলেও হিট দিলে ৰংটো উঠি যোৱাৰ চান্স থাকে। গতিকে ইষ্ট্ৰি কৰিলে ওপৰত বাতৰি কাকত দি পেলাই কৰিব পাৰে সেনেকুৱাই। বাকী মই এতিয়া কি ডিজাইন দিওঁ কাপোৰযোৰত, কেনেকৈ বনাওঁ, মই দেখুৱাই গৈ থাকিম। কিন্তু এই ভিডিঅ'টো কিমান দিন হ'ব ঠিক নাই, হয়তো মই ৰিজাল্টটো ভিডিঅ'টো বেলেগ এটা ভিডিঅ'ত দিম চাগে। যিমানখিনি পাৰোঁ মই সিমানখিনি দেখুৱাম, আৰু নহ'লে মই নেক্সট ভিডিঅ'ৰ ৰিজাল্টটো দেখুৱাম। আৰু এইটো ভিডিঅ'ত মই এইটোৰ লগতে আৰু মোৰ ডেইলি লাইফ কিবা কিবি দেখুৱাই থাকিম। ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। লাষ্ট টাইম মই বুক যিযোৰ কাপোৰ কৰি দিছিলোঁ লতা ডিজাইনত, ছেইম ডিজাইনত হেনো পাকো লাগে। গতিকে মই যিটো ফুল দিম বুলি ভাবিছোঁ, সেই ফুলটো প্ৰথমতে মই বহী এখনত আঁকি লওঁ, মানে আইডিয়া এটা পাবৰ কাৰণে। তাৰপিছত মই প্ৰথমতে কৰিম এতিয়া মেখেলাখনত, আৰু যিটো ফুল মই আঁকিছোঁ সেই ফুলটো এতিয়া একদম পাতলকৈ, মানে কিবাকৈ চিনি পোৱাকৈ মই মেখেলাখনত এতিয়া পেঞ্চিলেৰে আঁকি ল'ম। কাপোৰযোৰত ফুলটো আঁকি লোৱাৰ পিছত এতিয়া মই কালাৰ এপ্লাই কৰিম। এনেকুৱা নহয় যে ফুলটো একদম ৰিয়েলিষ্টিক কিবা হ'ব লাগিব, আপোনালোকৰ যি মন যায় যেনেকৈ ভাল লাগে তেনেকুৱা ডিজাইনতে দিব পাৰে। সেই হিচাপতে মই কালাৰো এপ্লাই কৰিছোঁ। বহুতে সোধে মই ব্ৰাছ কি ইউজ কৰোঁ, তো ব্ৰাছতো মই একদম এইবিলাক মোৰ একদমেই নলেজ নাই। মই যিটোত কমফৰ্টেবল হওঁ মই সেনেকুৱাতেই ইউজ কৰোঁ। এতিয়া মই ঠাৰিকেইডালৰ কাৰণে 0 নম্বৰৰ ব্ৰাছ ইউজ কৰিছোঁ, ফুলকেইটাৰ কাৰণে মই 3 নম্বৰ ব্ৰাছ ইউজ কৰিছোঁ। সেইটো আপোনালোকে নিজেই আইডিয়া ল'ব পাৰিব যেতিয়া আপোনালোকে আঁকিব। আৰু মোক বহুতে কমেণ্ট কৰি থাকে আপোনাৰ হাতত যাদু আছে, সেইবিলাক একদমেই একো নহয় গাইজ। মইতো একো কৰিবই নাজানো মোৰ হিচাপত, কাৰণ এনেকুৱা কিছুমান আৰ্টিষ্ট আছে যিসকলে ইমান ধুনীয়া ধুনীয়া বস্তু কিছুমান বনায়, মানে মই নিজেই ভাবোঁ আৰু ইমান ধুনীয়া কেনেকৈ বনাব পাৰে। কিন্তু মই ভাবোঁ মই ট্ৰাই কৰিলে চাগে মই আৰু বহুতখিনি পাৰিলোঁ হয়। মই সৰুৰ পৰা মোৰ আৰ্ট শিকাৰ মোৰ বহুত বেছি মন আছিলে, কিন্তু মই সেইটো শিকিবলৈ নাপালোঁ। এতিয়াও মোৰ বহুত মন যায়, কিন্তু এতিয়া আৰু সেই বয়স নাই। তথাপি সৰুৰ পৰা বুলি নহয়, যেতিয়াৰ পৰা মই অলপমান জনা হৈছোঁ, যেতিয়াৰ পৰা মোৰ ইণ্টাৰেষ্টটো আহিছে, তেতিয়াৰ পৰা মই এনেকুৱা কিবাকিবি ঢেৰ বস্তু বনাই থাকোঁ। ক'ব গ'লে কিছুমান বস্তু মই পেলাইয়েই নিদিওঁ, কিছুমান বস্তু মই ৰাখি থৈ দিওঁ। এইবিলাক বস্তু বনাবৰ কাৰণে মোৰ বহুত বেছি ইণ্টাৰেষ্ট আছে এইবিলাক বস্তুৰ ওপৰত। আৰু এই কাপোৰত ফেব্ৰিক কৰা বস্তুটো চাগে মই পেহীৰ পৰা শিকিছিলোঁ। পেহীৰ তাত মই দেখিছিলোঁ ক্লাছ 10ত পঢ়ি থাকোঁতে, 10ৰ মেট্ৰিক পৰীক্ষা দি যেতিয়া মই গৈছিলোঁ পেহীৰ তাত, তেতিয়া মই পেহীৰ তাত দেখিছিলোঁ। তেতিয়া পেহীয়ে কৈছিলে যে পেহীহঁতে আগতে এনেকুৱা খুব বনাইছিল।
বনাইছিলে আৰু তেতিয়া মই ভাবিছিলোঁ যে যিহেতু মোৰ আৰ্টত ইণ্টাৰেষ্ট আছে গতিকে ময়ো হয়তো পাৰিম আৰু সেনেকৈ ভাবি মই প্ৰথমতে মোৰ স্পৰ্টিং বা যিকোনো পুৰণা কাপোৰত মই আৰ্ট এনেকৈ আঁকিবলৈ ট্ৰাই কৰিছিলোঁ ফুল বা কিবা আৰু তাৰপিছত মই লাহেকৈ মেখেলা এখনত আৰম্ভ কৰিলোঁ লাহেকৈ মই চাদৰত আৰম্ভ কৰিলোঁ আৰু পিছত গৈ মই গোটেই ছেট বনাবলৈ আৰম্ভ কৰিলোঁ প্ৰথম কেইদিনত একদমেই ভাল হোৱা নাছিলে কিন্তু এতিয়া ট্ৰাই কৰোঁতে কৰোঁতে অলপমান চাব পৰা হৈছে আৰু যিখিনি আপোনালোকে বহুত বেছিয়ে ভাল পায় তো এনেকৈ ছাপোৰ্ট কৰি যাব আৰু এতিয়া দেখিছে মইতো আঁকি লৈছোঁ গোটেইখিনি আৰু মই কালাৰটো এনেকুৱা হিচাপত ইউজ কৰিছোঁ মানে চাদৰৰ কালাৰটো মই মিলাই লৈছোঁ যাতে যিটো কালাৰ ফুলত ইউজ কৰিলে কাপোৰযোৰ পপ আউট হয় খুব ধুনীয়াকৈ মই সেই হিচাপতে কালাৰটো ইউজ কৰিছোঁ তো কেনেকুৱা লাগিছে এতিয়ালৈকে চাই কমেণ্ট কৰি জনাব ৰাতিপুৱা নিজৰ কামখিনি কৰি গা পা ধুই যেতিয়া চাকি গছি জ্বলাওঁ তেতিয়া গোটেই দিনটোৰ কাৰণে একদম পজিটিভ ভাইব এটা আহে চাকিঘৰ জ্বলাই মই পাকঘৰলৈ আহিছোঁ আজি মানে মই শালি ফুলৰ বৰাৰ ৰেচিপি এটা দিম মই মিনি ব্লগত কৈছিলোঁ মিনি ব্লগত দিম বুলি ভাবিছিলোঁ কিন্তু এতিয়া লং ব্লগ বনাইছোঁ যিহেতু ক্লিপ নাছিলে মই ভাবিলোঁ কি লং ব্লগতে আপোনালোকক কৈ দিওঁ ফুলকেইটা খুব বেছি ধুনীয়াকৈ ধুই ল'ব যিহেতু তিতা হয় ভালদৰে ধুই ল'লে তিতাখিনি অলপমান কমি যাব কাটি দিছোঁ পিঁয়াজ এটা কাটি দিছোঁ নিমখ দিছোঁ হালধি দিছোঁ লগত জিৰা অলপমান দিছোঁ আৰু কৰ্ণফ্ল'ৰ দিছিলোঁ কৰ্ণফ্ল'ৰটো অলপমান বেছি হ'ল বাৰু এচামুচ দিলেই হৈ যায় ক্ৰিস্পিৰ কাৰণেহে আৰু ইয়াতে দিম মই এয়া চাউলৰ গুড়ি বেচন দিও বনাব পাৰি মানে পকৰি যেনেকৈ বনায় তেনেকুৱাই হয় কিন্তু ইয়াতে পিঠাগুড়ি দি বনালে ক্ৰিস্পি হয় খাবৰ কাৰণে ভাল হয় এতিয়া মই এইখিনি দি দিম আৰু এইখিনি যিহেতু জুলিয়াই কৰিছোঁ ইয়াতে মই আৰু একো পানী মিক্স নকৰোঁ খুব ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম আৰু ইফালে মই কেৰাহীত দিছোঁ ৰিফাইন তেল মিঠাতেলতো বনাব পাৰে কিন্তু ৰিফাইন তেলত বনালে হেনো অলপমান ক্ৰিস্পি হয় মায়া কৈছে আৰু ইফালে পিঠা আকাৰত ধুনীয়াকৈ দি দিলেই হ'ল আৰু এয়া মই বনাই আছোঁ মই এইখন ইগনোৰ কৰিব বাকী এনেকৈ খাই কোনে কোনে ভাল পাম ইফালে চাইছোঁ বাকী এনেকৈ খাই কোনে কোনে ভাল পাম জনাব দেই আৰু বহুতে হয়তো ভাল নাপায় কাৰণ বহুত বেছি তিতা হয় কিন্তু মোৰ তিতা একদম পাৰ্চনেল ফেভৰেট মই ভাল পাওঁ তিতা খাই তিতা কেৰেলা খাইটো মই বহুত বেছিয়ে ভাল পাওঁ বাকী কোনে কোনে খাই পাইছে কোনে কোনে খাই পোৱা নাই আৰু যদি খাই পোৱা নাই বা ট্ৰাই কৰি চাব খাই পাইছে চাগে বহুতে দবলক বনাই লওঁ আৰু এয়া আমাৰ পকৰি ৰেডি হৈ গ'ল বাকী এইখিনি একদম আবেলি দেউতাই দোকানত পাই দেউতাই নাচাই এইখন মই আঠা লগাইছিলোঁ আছে বেছি আছে এখানে কিছু জানা এখন এখানে পিছলে বেটে মারা ইনকে দিছে দুটারে গম না পায় না মানে দুটা না আছে বিন্দা আছে আর মানে মানে ৰাই ষ্টাৰ্টত বহুতকেইটা চিঙা পইচা আছিলে এতিয়া সি সেইকেইটা লৈ আহিছে মোক দিবৰ কাৰণে অহাকালি মই লৈ যাম ভায়ে বেংকত এইকেইটা চেঞ্জ কৰি দিব এইটো এনকে দিছি নে তই লগাইছা নাই নাই এনকে দিছি দুটারে কি মানে পানীপুৰি গোলগাপ্পা পানী পাতা চাহ কিমান নাম আছে ৱাটাৰ পুৰি খাম আমি এতিয়া আৰু এইটো মনৰ ফালৰ পৰা ট্ৰিট আৰু এইকেইটা মোৰ ফালৰ পৰা গাইজ ভিডিঅ'টোত মই কিমানখিনি বুজাব পাৰিলোঁ নাজানো কিন্তু ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব গতিকে মই ভিডিঅ'টো এইখিনিতে শেষ কৰিম বাকী মই আপোনালোকক কিমানখিনি বুজাব পাৰিছোঁ নাজানো যিহেতু মই ইমান বেছি প্ৰফেশ্যনেল একদমেই নহয় কিন্তু বহুত বেছি কমেণ্ট আহি থাকে লং ভিডিঅ' লাগে সেই হিচাপতে মই ভিডিঅ'টো দিবলৈ মানে চেষ্টা কৰিছোঁ বাকী যদি আপোনালোকে অলপমান হ'লেও বুজি পাইছে মোৰ ভাল লাগিব আপোনালোকে কমেণ্ট কৰি জনাব আৰু এতিয়া ভিডিঅ'টো মই এইখিনিতে শেষ কৰিম অহাকালি যাম মই গুৱাহাটী কেইদিনমান আপোনালোকে তাৰপৰা ভিডিঅ' পাব এই লং ভিডিঅ'টো চাগে মই গুৱাহাটীত গৈ আপলোড কৰিম বাকী যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কমেণ্ট বা ভিডিঅ'টো যদি ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আজিলৈ ইমানেই বাই